অসমবাসী ৰাইজৰ হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অভিনন্দন জনাইছো ভাৰতৰ ইতিহাসত পণ্ডিত জৱাহৰলাল নেহৰুৰ পিছত দেশত তৃতীয়বাৰৰ বাবে একেৰাহে প্ৰধানমন্ত্ৰী হোৱাৰ বিৰল কৃতিত্ব ভাৰতবাসী ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক গতাই দিলে মই দেশবাসী ৰাইজ আৰু আমাৰ ভোট দিয়া সকলো ভোটাদাতা ৰাইজলৈকে ধন্যবাদ জনাইছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ শপত গ্ৰহণ অনুষ্ঠানৰ দিনা আমি আমাৰ ৰাজ্যটো ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলে বিজয় উৎসৱ আমি পালন কৰিম তাৰ বিষয়ে আজি আমি বিতংকৈ আলোচনা কৰোঁ অসমত শাসকীয় দলে আজিলৈকে কেতিয়াও 11খন আসনত বিজয়ী হোৱা নাছিল ভাৰতীয় জনতা পাৰ্টিয়ে অসমতো এক বিৰল কৃতিত্ব স্থাপন কৰিলে যে সমকালীন সময়ত শাসকীয় দলে একে 11খন আসনত বিজয়ী হোৱাৰ যিটো কৃতিত্ব সেই কৃতিত্বৰো অধিকাৰী হ'বলৈ অসমবাসী ৰাইজে আমাক সুবিধা দিলে তাৰ বাবে মই অসমবাসী ৰাইজক ধন্যবাদ জনাইছোঁ দ্বিতীয়তে 11খন লোকসভা নিৰ্বাচনৰ বিজয়ৰ যদি আমি বিশ্লেষণ কৰোঁ সমান্তৰালভাৱে আমি 93খন বিধানসভাত আমি বিজয়ী হৈছোঁ যোৱা বিধানসভা নিৰ্বাচনৰ সময়ত আমি 74খন আসনত বিজয়ী হৈছিলোঁ এইবাৰৰ নিৰ্বাচনৰ বিশ্লেষণত আমি দেখা পাওঁ যে আমি 93খন আসনত বিজয়ী হ'বলৈ সক্ষম হৈছোঁ বহুকেইটা সমষ্টিত আমাৰ দল আৰু আমাৰ সহযোগী এজিপি দলৰ জিকাৰ ব্যৱধান যোৱাবাৰৰ নিৰ্বাচনৰ তুলনাত বহুগুণে বৃদ্ধি হৈছে সামগ্ৰিকভাৱে অসমত NDA নিজৰ ভোটৰ পাৰ্চেণ্টেজ বঢ়াবৰ বাবেও সক্ষম হৈছে মই অসমবাসী ৰাইজক এই গোটেই সফলতাসমূহৰ বাবে মোৰ দুৱাই কৃতজ্ঞতা জনাইছোঁ আৰু মই আকৌ এবাৰ কথা দিছোঁ যে আমি সকলোৱে অসমক ভাৰতৰ এখন বিকশিত ৰাজ্যলৈ ৰূপান্তৰ কৰাৰ বাবে আমি আমাৰ কৰ্মযজ্ঞ অব্যাহত ৰাখিম তৃতীয়বাৰ মোদী ডাঙৰীয়াৰ চৰকাৰখনে যাতে অসমৰ প্ৰতি সকলো ধৰণৰ ন্যায়োচিতভাৱে আমাক কেন্দ্ৰীয় চৰকাৰৰ আঁচনিসমূহৰ সুবিধা দিয়ে তাৰ বাবেও মই কেন্দ্ৰীয় চৰকাৰৰ লগত যোগাযোগ অক্ষুণ্ণ ৰাখিম নিৰ্বাচনৰ মাজতেই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই অসমবাসী ৰাইজক ইণ্ডিয়ান ইনষ্টিটিউট অৱ মেনেজমেণ্ট এখনো উপহাৰ দিয়ে তেখেতক ধন্যবাদ জনোৱাৰ ৰাজহুৱাভাৱে সুযোগ পোৱা নাছিলোঁ আজি মই তেখেতক ইণ্ডিয়ান ইনষ্টিটিউট অৱ মেনেজমেণ্ট অসমক উপহাৰ দিয়াৰ বাবেও ধন্যবাদ জনাইছোঁ 11জন সাংসদক আমি মোদী ডাঙৰীয়াক আনুষ্ঠানিকভাৱে শপত লোৱাৰ পিছত গুৱাহাটীত আমি কেন্দ্ৰীয়ভাৱে সম্বৰ্ধনা জনাম আৰু ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই এই সম্পৰ্কত যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিব চাওক 3খন আসনত মই আগৰ প্ৰায় 11খনতে জিকিম বুলি কৈছিলোঁ মই আপোনালোকক কৈছিলোঁ 11.5খনত মই আছোঁ 11.5খন যেনিবা 12 নহ'লকৈ কিন্তু প্ৰথমৰ পৰাই মই 11খনত জিকিম বুলি কৈছিলোঁ মই 11খনতে জিকিছোঁ মইতো কেতিয়াও 12খনত জিকিম বুলি কোৱা নাই 12খন জিকিলেহে যোৰহাটটো যোগ হ'লহেঁতেন মইতো সদায় আপোনালোকে যেতিয়াই মোক সোধে যে 12 হ'লগৈ নেকি মই আপোনালোকক সদায় উত্তৰ দিওঁ 12 মোৰ হোৱা নাই মই 11তে আছোঁ 11.5ত আছোঁ গতিকে মোৰ আশা 11 আছিল মই 11 পাইছোঁ যোৰহাট বুলি নহয় আমি ধুবুৰীটো হাৰিছোঁ যোৰহাটতকৈ ধুবুৰীত আমি বেছি ভোটত হাৰিছোঁ এই ইলেকশ্যনত যদি আটাইতকৈ কোনোবাই ভাল ৰিজাল্ট কৰিছে ৰকিবুল হুছেইনে কৰিছে ভাৰতৰ ভিতৰতে হায়েষ্ট মাৰ্জিন লৈ যদি কাৰোবাক আজি আমি হিৰো বনাব লাগে যে কাৰোবাক যদি এই ইলেকশ্যনটো ব্যক্তিগতভাৱে যদি ক'ব লাগে যে নহয়
কোনে আটাইতকৈ ভাল কাম করিলে বা ভাল রিজাল্ট করিলে তেতিয়া আটাইতকৈ এই ইলেকশনৰ যদি নায়ক কোন বুলি খুদে অসমত তে রকিবুল সেনক কব লাগিব 10 লাখ ভোটত জিকিছে গতিকে 10 লাখ ভোটত জিকা কিয় জিকিছে তার মই বিশ্লেষণ করব না যাও আমি যোরহাটত হারিছো নগাঁওত হারিছো ধুবুরীত হারিছো 3টা সিটত হারিছো 11টা সিটত জিকিছো তরুণ গগৈও কেতিয়াও 11টা সিটত জিকি পোৱা নাই 93খন এসেম্বলিত আমি জিকিছো আজি যদি ইলেকশন হলেতেন আমি 93খন আসন পাই জিকিলোহেতেন অসমৰ মানুহে ইয়াতকৈতো আৰু মুখ নিদিয়ে কিমান দিব মানুহেওতো দিয়াৰ এটা লিমিট থাকিব নহয় সকলো মুকেই দিব আৰু কাকো নিদিব তেনেকুৱাটো হ'ব নোৱাৰে স্বাভাৱিক কথা যদি আই চি ইউত থকা পেচেণ্ট এজনে অক্সিজেন পায় তেওঁলোকৰ কাৰণে এইটো আনন্দৰ কথা মইতো ভিটামিন পাইছোঁ 9 আছিলোঁ 11 হ'লোঁ গতিকে কংগ্ৰেছে মোৰ মতেদি 4খন আছিল নেকি নে কংগ্ৰেছৰ কেইখন আছিলে 3খন আছিল 3খন আছিল 3খনতে থাকিলে তেওঁলোকে অক্সিজেন পাইছে অসমৰ মানুহে তেওঁলোকক জিয়াই থকাৰ অক্সিজেন দিলে যে বিৰোধী পক্ষ হিচাপে এটা পাৰ্টি থাকিব লাগে গতিকে 3খন আসন দিছোঁ আপোনালোক থাকক কিন্তু অসমৰ মানুহে মোক ভিটামিন দিছে 9খন আছিলোঁ 11খনলৈকে গ'লোঁ 77খনত জিকিছিলোঁ 93খনত জিকিলোঁ আৰু এই ইলেকশ্যনৰ ফলাফল কি করিমগঞ্জত 2 লাখ মুসলমান মানুহৰ ভোট বেছি থকাৰ পিছতো করিমগঞ্জ আসনখন বিজেপিয়ে জিকিবলৈ সক্ষম হৈছে গতিকে ইয়াতকৈ বিজেপিৰ কাৰণে ইয়াতকৈ কীৰ্তিত্ব কি হ'ব পাৰে এই অফিচটো ইমান লাকি যে আজি বিজেপিৰ সৰ্ববৃহৎ বিজয় আমি ইয়াৰ পৰা পালোঁ শাসকীয় পক্ষই আজিলৈকে 11খন আসন পাব পৰা নাই আমি 11খন আসন পালোঁ আৰু আপোনালোকে যদি আলোচনাই কৰিব খোজে গৌৰৱ গগৈতকৈ ৰকিবুল হুছেইনটো আলোচনা কৰক কাৰণ অমিত শ্বাহ আৰু প্ৰধানমন্ত্ৰীতকৈ ৰকিবুল হুছেইনে বেছি ভোটত জিকিছে মই ভাবোঁ যে আগতে অসমত মুছলমান মানুহৰ ভোটৰ অধিকাৰী আজমল আৰু কংগ্ৰেছ আছিল এইবাৰ অসমৰ মুছলমান মানুহৰ ভোটৰ 61 সম্ৰাট কংগ্ৰেছ হ'ল আগতে 2টা পাৰ্টিৰ মাজত সেই ভোটটো লৈ কাজিয়া পেচাল আছিল এইবার নগাঁও আর ধুবুরীর বিজয়ে নগাঁওত যদি আপনাদের চাই গোটেকটা হিন্দু মানুষ বাস করা সমষ্টিত আমি লিড লৈছো আর মুসলমান মানুষ থাকা সমষ্টিত পদ্যুত বৰদলৈয়ে লিড লৈছে তেনেকে ধুবুরীতো 11টা মুসলমান জনবহুল সমষ্টিত লিড লৈ ৰকিবুল হুছেইনে জিকিছে গতিকে আজমল আর কংগ্ৰেছৰ সংখ্যালঘুত কোনে আটাইতকৈ বেছি ভোট পাব পাৰে এই যুদ্ধখনত নিশ্চিতভাৱে কংগ্ৰেছ বিজয়ী হৈছে কিন্তু তাৰ লগততো আমাৰ কেতিয়াও সম্পৰ্ক নাই তাৰ পৰাতো আমি মাইল মাইল দূৰত থাকোঁ সত এতিয়া ধুবুৰী নগাঁও যোৰহাট 3টা সমষ্টিৰে পৰাজয়ৰ কাৰণ আমি বিচাৰিব লাগিব কিন্তু 14টাৰ 14টাটো জিকা কথা নাছিলেই এতিয়া আপোনালোকে যদি গুৱাহাটীত জিকাৰ কাৰণটো মোক নুসুধে তেজপুৰত জিকাৰ কাৰণটো নুসুধে আৰু যোৰহাট আৰু নগাঁও আৰু ধুবুৰীৰ হাৰাৰ কাৰণটো সুধি থাকে সেইটো কেনেকুৱা কথা হ'ব পাৰে 11টা ছিটত আমি জিকিছোঁ ভাই তৰুণ গগৈ জিকা নাছিল 11টা ছিটত ইয়াতকৈ কি ডাঙৰ ফূৰ্তি হ'ব পাৰে 93খন বিধানসভা আসনত জিকিছোঁ কোনো দিনে কোনো চৰকাৰে জিকা নাছিল 93খন বিধানসভা আসনত যোৰহাট হাৰিছোঁ যোৱাবাৰ কলিয়াবৰত হাৰিছিলোঁ এইবাৰ কলিয়াবৰত জিকিছোঁ যোৰহাট আমি 29ত আকৌ জিকি ল'ম 100লৈকেতো গ'লোৱে না 93 হ'লে আৰু 7খন লাগে গতিকে মই মিছন 100 হয় মিছন 95 হয় এইটো সেইটো সময়ত দেখা যাব এটা মনত আছে মই এইবাৰ মিছন মানে 100ত ভৰি দিম বুলি ভাবিছিলোঁ অলপ 7 নম্বৰ কম হৈ গ'ল আৰু সেইটো বেলেগ কথা কিন্তু ইলেকশ্যনত ৰাইজৰ উৎসাহ উদ্দীপনা দেখি মই ভাবিছিলোঁ যে 100ত চুই দিম কিন্তু 93 100 90 পাৰ হোৱাৰ পিছত 93 100ৰ কি পাৰ্থক্য আছে আমি গোলকগঞ্জতো লাষ্ট খবৰ আহিছে আমি জিকিছোঁ গতিকে 94 ছিটত আমি একেলগে এসেম্বলি জিকিছোঁ তাৰমানে 26ত ৰিজাল্ট কি হ'ব আজিয়ে মানুহে দিয়ে দিলে জিকিবৰ কাৰণে লাগে 62টা ছিট 63টা ছিট 63টা ছিটৰ বিপৰীতে আমি পালোঁ 94টা ছিট 94 গতিকে অসমবাসী ৰাইজে মোক ইয়াতকৈ আৰু কি দিব ইমান মৰম 3 বছৰ CM ইমান মৰম তৰুণ গগৈ ডাঙৰীয়াৰ দিনতো ইমান জিকা নাই তাৰ আগতো জিকা নাই ইমান ছিট দিছে ইমান আসন দিছে
তাতকৈ আৰু কি মৰম দিব গতিকে মৰমখিনি অহা দুই বছৰ আৰু বেছিকৈ কাম কৰি আমি উভতাই দিম চক মিনাল শইকীয়াই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অভিনন্দন জনোৱা নাই তেওঁ কংগ্ৰেছৰ বিজয়ী প্ৰাৰ্থী এজনক অভিনন্দন জনাইছে তাৰ পৰা মোৰ ধাৰণা হয় যে মিনাল শইকীয়া হয়তো বহুদিন বিজেপিত নাথাকিব কাৰণ মোৰ সকলোৰে এইটো ব্যক্তিগত স্বাধীনতা প্ৰথম অভিনন্দন কাক জনাব লাগিছিল নৰেন্দ্ৰ মোদীক তাৰ পিছত অভিনন্দন জনাব লাগিছিল কামাখ্যা তাসাক নিজৰ সমষ্টিৰ এম পি গতিকে তেওঁ নৰেন্দ্ৰ মোদীক অভিনন্দন জনোৱা নাই কামাখ্যা প্ৰসাদ তাসাক অভিনন্দন জনোৱা নাই তেওঁ কংগ্ৰেছৰ কেণ্ডিডেট এজনক অভিনন্দন জনাইছে তাৰ পৰা মই যিটো পলিটিকেল ৰিডিং মোৰ ধাৰণা হয়তো মিনাল শইকীয়া বহুত দিন বিজেপিত নাথাকিব তেনেকুৱা মোৰ এটা ধাৰণা হয় এতিয়া সভাপতিয়ে সুধিব তেওঁ কিন্তু মই ধাৰণা কৰোঁ ধৰক এতিয়া তেওঁ কেইদিনমান আগতে জয়ন্ত মল্ল বৰুৱাকে সমালোচনা কৰিলে জয়ন্ত মল্ল বৰুৱাইতো নিজৰ সমষ্টিত 60,000 লিড লৈ ল'লে 65,000 লিড লৈ ল'লে কিমান লিড হৈ গ'ল 60,000 লিড লৈ ল'লে গতিকে 60,000 লিড লোৱা মানুহজনক লিড নোলোৱা মানুহ এজনে যেতিয়া সমালোচনা কৰে আপুনি কি উত্তৰ দিব সেইকাৰণে মই যিটো বুজি পাওঁ যেনেকৈ আমালৈকে বহুত কংগ্ৰেছৰ মানুহ আহিছে দুই এজনটো বিজেপিৰ পৰাও কংগ্ৰেছত যাব আজি দিনটো আমাৰ কাম কি আমি যদি সঁচা বিজেপি হয় পুৰণা নতুন যিয়ে বিজেপি নহওক কিয় আজি আমাৰ প্ৰথম কাম হ'ল মোদী ডাঙৰীয়াক অভিনন্দন দিয়া যদি মোদী ডাঙৰীয়াক অভিনন্দন নিদি মই ৰাহুল গান্ধীক অভিনন্দন দিওঁ যে কিয় অভিনন্দন দিলোঁ আপুনি 98টা ছিট পালে কিয় অভিনন্দন দিলোঁ যে 11টা ছিটত জিকাৰ কাৰণে চি এমক অভিনন্দন দিব নালাগে 3টা ছিটত জিকাৰ কাৰণে কংগ্ৰেছক অভিনন্দন দিব লাগে তাৰমানে মানুহজনে নিশ্চয় ৰাজনৈতিকভাৱে সিদ্ধান্ত কৰি লৈছে যে মই বিজেপিত নাথাকোঁ সেইটো তেওঁৰ নিজৰ এটা সিদ্ধান্ত তাতো বেয়া পাই ভাল পাই লাভ নাই মানুহৰ নিজৰ সিদ্ধান্ত লোৱাৰ অধিকাৰ আছে এজন মানুহৰ চাওক এতিয়া বহুত মানে আমাৰ তাত আহিছে কংগ্ৰেছৰ খুব আছে আমাৰ তাত যোগদান কৰিছে আমাৰ প্ৰতি খুব থাকিব কংগ্ৰেছত যোগদান কৰিব মানুহকতো আপুনি এটা পলিটিকেল পাৰ্টিতো মানুহে চহী কৰি নাহে যে জীৱনলৈকে আমি বিজেপিতে থাকিম গতিকে কিবা খুব থাকিব পাৰে এটা খুবটো মোক ক'লে মই বুজি পাওঁ যিহেতু মোক কোৱা নাই গতিকে মই বুজি পাম বা সভাপতিকো কোৱা নাই গতিকে মই বুজি পাম যে তেওঁ হয়তো ভাবিছে যে মোৰ খুবটো মুখ্যমন্ত্ৰী বা ভৱেশ কলিতাই উপশম কৰিব নোৱাৰে গতিকে মই আন দলত গৈ তাতে মই ৰাজনীতি কৰিম আমাৰ শুভেচ্ছা থাকিব আমি কিয় বেয়া পাম চাওক আপোনালোকৰ আপোনালোকে টক্কৰ টক্কৰ যি শব্দ কয় এইবোৰ আপোনালোকৰ শব্দ কিন্তু গগৈ ফৰ্মুলাটোতো ফেইল হৈ গ'ল নে নাই আজি আপোনালোকে চাওক সৰ্বানন্দ সোণোৱাল হাৰিব বুলি কোৱাৰ পিছতো 3,00,000 ভোটত জিকিছে আৰু মনোজ ধানোৱাৰ নিজে নুঠিলে মাৰ্জিনটো 4,00,000ৰ ওপৰত গ'লহেঁতেন গতিকে ক'ত আমাক ক্ষতি কৰিলে ডিব্ৰুগড়ৰ প্ৰত্যেকটো এছেম্বলি ছিট আমি জিকিছোঁ প্ৰভাৱ পেলাব আমি 93 যাম 76ৰ পৰা প্লাছ হ'ব কাৰণ ভোটত যোৱাবাৰ আপুনি যদি হিচাপ কৰে নাহৰকটীয়াটো আমি হাৰিছিলোঁ কংগ্ৰেছ আৰু জাতীয় পৰিষদৰ ভোট লগ লগাই দিলে বিধানসভাত আমি নাহৰকটীয়াটো হাৰিছিলোঁ আৰু দুলীয়াজানতো যদি কংগ্ৰেছ আৰু জাতীয় পৰিষদৰ ভোট লগ লগাই দিলেহেঁতেন আমি দুলীয়াজানতো হাৰিছিলোঁ কিন্তু দুইটা লগ লগাৰ পিছতো এইবাৰ আমি নাহৰকটীয়াৰ দুলীয়াজানত লিড ল'লোঁ তাৰমানে ডিব্ৰুগড়ত আমি পলিটিকেলি ইম্প্ৰুভ কৰিলোঁ নে আৰু যোৰহাটৰো যদি আপোনালোকে সোধে কংগ্ৰেছ আৰু জাতীয় পৰিষদৰ ভোট আৰু ৰাইজৰ দলৰ ভোট যদি 3টা লগাই দিয়ে যোৰহাটত আমি বিধানসভাটো জিকা নাই যোৰহাটত 2021ৰ বিধানসভাটো আমি জিকা নাই গতিকে কোনো পৰিৱেশ পৰিৱৰ্তন হোৱা নাই 2021ৰ যদি বিধানসভা ইলেকশ্যনত ৰাইজৰ দলে ইমান ভোট পাইছিল জাতীয় পৰিষদে ইমান ভোট পাইছিল আৰু কংগ্ৰেছে ইমান ভোট পাইছিল 3টা যদি লগাই দিয়ে মোটামুটি তেওঁলোকেই তাত জিকিছিলে সেইকাৰণে ডিব্ৰুগড়ত আমাৰ আগতকৈ আমি বেটাৰ হৈ গ'লোঁ যে গোটেইকেইটা বিধানসভাত 2টা ছিটত আমি হাৰিছিলোঁ কিন্তু লোকসভাত আমি গোটেইকেইটা ছিটতে লিড ল'লোঁ আৰু আপোনালোকে আমাৰ মাৰ্জিন দেখিছে আমি মঙলদৈত জিকিছোঁ 3,50,000 প্ৰথমবাৰ বড়ো অনাবড়ো সংঘৰ্ষৰ অৱসান ঘটাই পমিলা ৰাণী আমাৰ
নহয় আমাৰ এমপি আছিলে সানসুমা খুঙ্গুৰ বসুমতাৰী পিছত প্ৰথমবাৰ বড়োলেণ্ডত বড়ো সমাজৰ এমপি জিকিলে বড়ো আৰু অনাবড়োৰ যুদ্ধৰ আমি অৱসান ঘটোৱালোঁ অসমৰ জাতীয় জীৱনৰ কাৰণে ভাল খবৰবিলাক আপোনালোকে পাতক যে বড়ো কোন গগৈ কি হৈছে এইটো বাদ দিয়ক বড়ো আৰু অনাবড়োৰ যুদ্ধ আমি শেষ কৰিলোঁ আপোনালোকক সেইটোৱে মনটো ভাল নলগাব পাৰে কিন্তু অসমৰ কাৰণে এশ বছৰ পিছতো অসমৰ বুৰঞ্জীয়ে লিখিব যে কোনজন মুখ্যমন্ত্ৰীৰ দিনত বড়ো আৰু অনাবড়ো যুদ্ধ শেষ হ'ল আজি অনাবড়ো মানুহে ভোট দি জয়ন্ত বসুমতাৰী জিকালে বৰপেটাৰ দৰে চিটত য'ত আমি অসমীয়া মানুহে নিজৰ অস্তিত্ব হেৰুৱাই পেলাইছিলে সেই চিট আমি উভতাই আনিলোঁ মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ কৰ্মভূমি তাক আমি উভতাই আনিলোঁ বটদ্ৰৱা সমষ্টিত আমি পিছুৱাই গৈছিলোঁ এইবাৰ বিধানসভাত নগাঁও বটদ্ৰৱাত আমি লিড লৈ গ'লোঁ 40,000 ভোটত আমি লিড ল'লোঁ আমাৰ জাতীয় জীৱনৰ যিমান দুখ লগা পঞ্জী আছিলে যিমান দুখ লগা দস্তাবেজ আছিলে আমি সকলো পৰিৱৰ্তন কৰিলোঁ এইটো ইলেকশ্যন কাজিৰঙাত যি কলিয়াবৰ কাজিৰঙাত কাৰোবাৰ দপদপনি আছিল এতিয়া আমি এজন থলুৱা লোকৰ তাত আমি তাত এম পি কৰিলোঁ আজি ইমান দিনে সেই সমষ্টিবিলাকৰ ৰাজনৈতিক ভৱিষ্যত আনে নিৰ্ধাৰণ কৰিছিল গতিকে এই ইলেকশ্যনে অসমীয়াক বহুত শিকাই থৈ গ'ল বৰাক ভেলীত দুইটা চিটে আমি পালোঁ ডিলিমিটেশ্যনৰ পিছত তাত দুটা চিট কমিলে তাৰপিছতো সন্তোষ মোহনদেৱেও 2,60,000 ভোটত জিকিব পৰা নাছিল সন্তোষ মোহনদেৱৰ দৰে টাৱাৰিং লিডাৰ কেতিয়াও 2,60,000 ভোটত জিকা নাছিল পৰিমল শুক্লবৈদ্য এইবাৰ 2,00,000 ভোট ক্ৰছ কৰি জিকিলে গতিকে এজন দুজন ব্যক্তিৰ এইটো ঠিক আছে ইলেকশ্যনত 126টা চিটতে হিমন্ত বিশ্ব শৰ্মা কেনেকৈ জিকিব কিন্তু আমি যিমান জিকিছোঁ অসমৰ মানুহে আমাক বহুত দিলে কংগ্ৰেছক অক্সিজেন দিলে আমাক ভিটামিন বি কমপ্লেক্স দিলে